ৰা হৈছেনে নাই বাৰু? হা, দেখিছা পথাৰৰ মাজে মাজে সৰু সৰু আলিৰে গৈ আছোঁ বৰ্তমান। এতিয়া ধান কাটিবলৈ নে ধান মাৰিবলৈ? অঁ, এনেকৈ ক'ব। এইবিলাক চাওক কি ধুনীয়া থোক ধানৰ, সুন্দৰ পৰিৱেশ এটা। হা, এইজোপা গছৰ তলত ৰখিছোঁ অকণমান। ধুনীয়া বতাহ মাৰি আছে, এইফালে বৰষুণটো কিনকিনি। বসন্ত নাই বাৰু এতিয়া বৰ্তমান। কোনোবাই কিবা বেয়া পাইছে নেকি পথাৰত আহি? মই আনিব কৈছিলোঁ আকৌ মেচিনৰ আৱাজত, মানে ক'ত কোনে থাকিম কোনো পাত্তা নাই ন, সেইকাৰণে কাণত লগাই লৈ পেলাই নিজৰ নিজে কৰিছোঁগৈ ভাল। এইবিলাক চাওক ধান কি ধুনীয়া ধান। দাদা গান এটা গাই দিয়ক। গান নাজানে একো নহয় দিয়ক, গাই দিয়ক কিবা এটা, বুজিছে? নাজানিলেও নহয় বাৰু, কোনো কথা নাই। ইমান দিনে বতাহ আৰু কি গান লাগে ন, কি ধুনীয়া বতাহ দি আছে, বতাহ লৈ আছোঁ। বৰ ইয়াত ইমান ধুনীয়া পথাৰৰ মাজত চাওক, পোক কৰোণা চৰোণাডাল আহি পাইছে। মাস্ক মানে কি, এতিয়া পথাৰত আহিলেও মাস্ক লগাই আহিব লাগিব, কাৰণ ক'ৰ পৰা কোন মানুহে ঠিক নাই না, লগাইটো আহিবই লাগিব।